আমি সকলে কোচ রাজবংশী আহোম মৰাণ মটক চাহ বাগিচা বা কি কয় চাহ জনগোষ্ঠী এই ছটা জনগোষ্ঠীক জনজাতিকৰণৰ পক্ষপাতী। কিন্তু এটা বেমেজালি লগাই গ'ল কংগ্ৰেছ চৰকাৰে। বিধানসভাত এটা প্ৰস্তাৱ কৰিলে যে ছয় জনগোষ্ঠীক জনজাতিকৰণক আমি সমৰ্থন কৰোঁ, কিন্তু ছয় জনগোষ্ঠী যি সুবিধা পাব বৰ্তমানে পাই থকা সেই সুবিধাৰ পৰা তেওঁলোক বঞ্চিত হ'ব নোৱাৰে। ভাৰতবৰ্ষৰ সংবিধানে লিখিছে 51%ৰ ওপৰত কোনো ৰিজাৰ্ভেশ্যন নহয়। ইতিমধ্যে 51% ৰিজাৰ্ভেশ্যন অ' বি চিৰ কাৰণে, 27% বাকী অন্যৰ কাৰণে, বেলেগ বেলেগ চব ধৰি অলৰেডি সংবিধানে প্ৰদত্ত কৰা অধিকাৰ আমি বিভিন্ন জাতি জনগোষ্ঠীক প্ৰদান কৰি থৈছোঁ। এতিয়া আমি নতুন চিন্তাৰে আমি এই জনগোষ্ঠীৰ কথাটো, জনজাতিকৰণৰ কথাটো আমি চিন্তা কৰিব লাগিব। আৰু মুখ্যমন্ত্ৰী মহোদয়ে এই সন্দৰ্ভত কেইদিনমান আগত একেবাৰে বিশ্লেষণাত্মক তথ্যৰে উত্তৰ দিছে, তাতকৈ মই আৰু বেছি ক'ব লগা নাই। প্ৰথম কথাটো স্মাৰ্ট মিটাৰৰ কথাটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই যাৰ যাৰ তেনেকুৱা অভিযোগ আছিল বা আছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিজাববীয়াকৈ এই বিষয়টো তদাৰক কৰি আছে। অখিল গগৈ ডাঙৰীয়াই যেতিয়া স্মাৰ্ট মিটাৰৰ বিপক্ষে জন আন্দোলন তেওঁক হোৱাটছআপ কৰিবৰ কাৰণে আহ্বান জনালে, তাৰপিছত তেখেতৰ ঘৰত আমি দুটা মিটাৰ লগাই দিয়া আছিল, মানে আমি মানে এ পি ডি চি এলৰ ফালৰ পৰা, এটা নৰ্মেল মিটাৰ এটা স্মাৰ্ট মিটাৰ। তেতিয়া আমি গম পালোঁ এমাহ পিছত স্মাৰ্ট মিটাৰৰ যিমান ৰিডিং আৰু নৰ্মেল মিটাৰৰো সিমানেই ৰিডিং। গতিকে অখিল গগৈ ডাঙৰীয়া বোধহয় তেতিয়াৰ পৰা স্মাৰ্ট মিটাৰৰ বিষয়টোলৈ মনে মনে আছে আৰু মনে মনে থাকিবই লাগিব, কাৰণ তেওঁৰ ঘৰতে যদি এনেধৰণৰ মানে ট্ৰেন্সপাৰেঞ্চি গোটেই কথাটো স্বচ্ছতা প্ৰদৰ্শন হৈছে, বেলেগৰ কথা কৈ তেখেতে হয়তো এনেকুৱা আৱেগিক কৰিব নোৱাৰিব ৰাইজক। নাম্বাৰ ওৱান। নাম্বাৰ টু, আমি আপুনি যিটো প্ৰশ্ন কৰিছে, আমি চৰকাৰ চলাই আছোঁ, চৰকাৰ চলোৱাৰ এটা ব্যৱস্থা আছে। কোনোবা যদি চৰকাৰী মাটিত বেদখল কৰি আছে, তাৰ অৰ্থ এইটো নহয় যে এই মাটিখিনি মোৰ, ই 100 বছৰ আগতে আহক, 150 বছৰ আগতে আহক বা 5 বছৰ আগতে আহক, এই মাইণ্ডছেটটো সলনি কৰিব লাগিব। চৰকাৰে যদি ভাবে এই মাটিখিনিত আমি এটা ডাঙৰ বৃহৎ প্ৰকল্প আমি কৰিম, আত্মনিৰ্ভৰ অসম যি আমাৰ লক্ষ্য আছে তাক আগবঢ়াই লৈ যাম, এই লক্ষ্যটোৰ কাৰণে যদি কোনোবাই তাক বাধা দিয়ে, অৰ্থাৎ চৰকাৰৰ কাম কাজত যদি কোনোবাই অনাহক হস্তক্ষেপ কৰে, আইনৰ বিৰুদ্ধে অৱস্থান কৰে, তেতিয়া চৰকাৰৰ ওচৰত সম্পূৰ্ণ সেইটো অধিকাৰ থাকে বা ডি এমৰ ওপৰত, ডিষ্ট্ৰিক্ট মেজিষ্ট্ৰেট, ডিষ্ট্ৰিক্ট কালেক্টৰৰ ওপৰত, ডিষ্ট্ৰিক্ট কমিশ্যনৰ ওপৰত সেইটো অধিকাৰ থাকে, তেওঁ ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যনটো মেইনটেইন কৰিবৰ কাৰণে তেওঁ যি যি ৰাস্তা দিয়া হৈছে, লাঠিচাৰ্জৰ পৰা মৃদু লাঠিচাৰ্জৰ পৰা লাঠিচাৰ্জলৈকে, শূন্যলৈ গুলি চলোৱাৰ পৰা যদি পুলিচৰ গাড়ী ভাঙি দিয়ে পুলিচে কি হাতাবতি তেওঁ পলাই আহিব নেকি? আমাৰ বহুত মানুহ হ'বে এনেকুৱা ৰাইজ ওলাই আহিলে পুলিচে নিজৰ অস্ত্ৰ অস্ত্ৰ সম্বৰণ কৰি বা তেওঁলোকৰ হাতত গতাই দি নিজৰ প্ৰাণটো বচাই পলাই আহিব লাগে, এনেকুৱা বহুতে ভাবে। এতিয়া আৰু সেই দিন নাই অসমত, এতিয়া সেই দিন নাই। এতিয়া আমাৰ অধিকাৰ যদি কোনোবাই, আমাৰ চৰকাৰৰ প্ৰণালীবদ্ধ শাসন ব্যৱস্থাক কোনোবাই যদি চেলেঞ্জ কৰিব বিচাৰে, সেই চেলেঞ্জক আমি একেবাৰে মুকলিভাৱে গ্ৰহণ কৰি সেই চেলেঞ্জ দিয়াসকলৰ বিৰুদ্ধেও আমি আইনীভাৱে নিয়মৰ অধীনত ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা বা আমাৰ যি সংবিধান, সংবিধানৰ অধীনত আমি ব্যৱস্থা গ্ৰহণ কৰি আছোঁ, গ্ৰহণ কৰি যাম। আফটাৰ ডিলিমিটেশ্যন, ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ডিলিমিটেশ্যনৰ পিছত ধুবুৰী সমষ্টিৰ যি মানে ইয়াৰ যিটো জিঅ'গ্ৰাফিকেল এক্সপানশ্যন হ'ল আৰু ভোটাৰৰ যিটো বৃদ্ধি হ'ল, এই গোটেই কথাটোত আপোনালোকে সকলোৱে হয়তো অনুমান কৰিব পাৰে, সৰ্বাধিক ভোটাৰ থকা লোকসভা সমষ্টি ধুবুৰী হ'ল, প্ৰায় 27 লাখ, আৰু তাৰপিছতে হয়তো গুৱাহাটী আৰু মোৰ সমান সমান, মোৰ 22 লাখ 14 হাজাৰ, দৰং ওদালগুৰি লোকসভা সমষ্টিও মানে
এগারোটা বিধানসভা সমষ্টিৰে গঠিত হৈছে। গতিকে ধুবুৰীত আমাৰ যিখিনি ভোট আমি পাই থকা ভোটাকৰ পৰা সেই ভোটৰ হেৰ ফেৰ হোৱা নাই, সেই ভোটতকৈ আমাৰ ভোট বাঢ়িছে যদি আপোনালোকে এনালাইচিছ কৰে। কিন্তু যিটো ৰাজনৈতিক পৰিৱেশ হ'ল সেই পৰিৱেশটো মই ভাবোঁ যে এই যিটো তেওঁলোক একত্ৰিত হৈছে, একত্ৰিত হোৱা অপৰাধ যিটো কৰিছে সেইটো কংগ্ৰেছ দলে কৰিছে বা কংগ্ৰেছ মিত্ৰজোঁটে কৰিছে। এই অপৰাধ পোলাৰাইজেশ্যনৰ পলিটিক্স, এই পলিটিক্স কৰি কংগ্ৰেছে ধুবুৰীক, ধুবুৰীৰ ইয়াৰ খিলঞ্জীয়া মানুহক নিজৰ অধিকাৰৰ পৰা বঞ্চিত কৰাৰ গভীৰ ষড়যন্ত্ৰ ৰচনা কৰিছে। এই কথাখিনি আমি সকলোৱে চিন্তা কৰিব লাগিব। কংগ্ৰেছ ভৱিষ্যত ধুবুৰীত যদি কিবা গণ্ডগোল হয় আমি হ'বলৈ নিদিওঁ সহজতে, যদি কিবা কাৰণত গণ্ডগোল হয় তাৰ কাৰণে কংগ্ৰেছ দল আৰু বিৰোধী শক্তি দায়ী হ'ব।